প্রধান গুরুজনক ধেমাজি নিছিল। মোৰ নাম ৰঞ্জিত বসুমতাৰী, মই বেগেনাবাৰী মণ্ডলীৰ পৰা আহিছোঁ। মই সাক্ষ্যটো দিয়াৰ লেটে হৈছে, আজি প্ৰাৰ্থনা কৰি থাকোঁতে মনতে উদগালে সাক্ষ্যটো দিব লাগিব। মই এটা সময়ত গুৰুদেৱৰ সৈতে অপৰাধ কৰিছিলোঁ। গুৰুদেৱে আমাক মানে প্ৰাৰ্থনা বন্ধ কৰি ৰাখিব দিয়া সময়তো আমি নামঘৰত প্ৰাৰ্থনা কৰিছিলোঁ। প্ৰাৰ্থনা কৰাৰ পিছতেই মানে মোৰ টিকাতে এটা সামান্য খহু হ'ল। খহুটোৰ পৰা এনেকুৱা পানী ওলাই থাকে, পানী ওলাই থাকে। তাৰপৰা বাইবেলখন পঢ়ি পিনে গম পালোঁ যে পানী ওলাই থকা খহুটো বেয়া। তাৰপিছতে আৰু পাপ কৰিলোঁ গুৰুদেৱৰ সৈতে। গুৰুদেৱক নজনাকৈ মই ডিব্ৰুগড়লৈ গ'লোঁ। ডিব্ৰুগড় হেৰি ডক্টৰৰ ওচৰত দেখুৱালোঁ। ডক্টৰে ক'লে অপাৰেশ্যন কৰিব লাগিব। মই সেই নজনোৱাকৈ, নামঘৰত নজনোৱাকৈ, গুৰুদেৱক নজনাকৈ অপাৰেশ্যন কৰিব দিলোঁ। কিন্তু সামান্য খহুতে মোৰ দুটা টিকা সম্পূৰ্ণ উঠাই দিলে। মই সাতে সাতে মণ্ডলী খেলবোৰৰ ফটোটো দিছোঁ, সম্পূৰ্ণ দুটা টিকাই উঠাই দিলোঁ। তাৰপিছত অপাৰেশ্যন হোৱাৰ শেষৰ পিছত মোক ফিটত লৈ গ'ল। তেতিয়া মইতো দেখিলোঁ মোৰ দুটা টিকাও নাই, কি হ'ল? তেতিয়া কৈছিলে বোলে, তেতিয়া কৈছে মই আমাৰ যিমান সাধ্য কাটি উঠাই দিছোঁ, আৰু কাটিবহে লাগিছিলে বুলি কৈছে মানে। ইমান কম সময়তে ইমান ডাঙৰ, তাৰপিছত ঘৰত আনিলে। তাৰপৰা গুৰুদেৱক জনোৱা হ'ল হীৰেণ গগৈৰ হাতে। গুৰুদেৱে তেতিয়া মোক মানে গুৰুদেৱৰ অবাধ্যৰ কাৰণে মোক কিছু কথা ক'লে। ঈশ্বৰক জানিলে যে এনেকুৱা অবাধ্য কৰাৰ কাৰণে মই বহুত মানে বহিব নোৱাৰোঁ, দুমাহ তিনিমাহ। শেষত গৈ উপায় নাপায় আকৌ গুৰুদেৱৰ ওচৰত আহিলোঁ। গুৰুদেৱে মোক মানে এইটোৱে ক'লে যে আঁতৰে আঁতৰে ক'লে মানে গুৰুদেৱৰ ওচৰত মোক মানে মই চাপাৰ মোৰ শক্তিয়ে নাই, মানে মোৰ ভয়ে নাই, মোৰ সাহসেই নাই। তথাপি গুৰুদেৱে প্ৰণাম কৰিলোঁ। গুৰুদেৱে মোক দূৰৰ পৰা ক'লে অবাধ্য হ'লে তেনেকুৱাই হয়, মোৰে পকৰে খহু পাইছ নহয়। তাৰপিছত তেনেকৈ মানে মই লাহে লাহে মাজে সময়ে গুৰুদেৱৰ ওচৰত আহি থাকোঁ। মাজতে ডিব্ৰুগড়ো মানে হেৰি দেখুৱাবলৈ এবাৰে গ'লোঁ। মোক কিন্তু ইমান ডাঙৰ কটাৰ পিছতো এটা খহু, এটা মানে দৰৱো নিদিলে, বেজীও নিদিলে, একো নিদিলে, এনেকুৱা কাটি কুটিয়ে পঠিয়াই দিলে। তথাপি গুৰুদেৱৰ ওচৰতে এই নামঘৰলৈ মাজে সময়ে আহোঁ। আহি থাকিলে মানে আহি থকাৰ কাৰণে মোৰ লাহে লাহে খহুটো ভাল হৈ যায়, আকৌ নাহিলে মানে আকৌ বাঢ়ি যায়। তেনেকুৱা কৰি কৰি ইতিমধ্যে মই অলপ ভন কৰিছোঁ, অহাটো ইতিমধ্যে মোৰ প্ৰায় ভাল হৈ গৈছে। আৰু মই ইয়াত নাহিলে মানে সামান্য, এতিয়া আগৰ টিকাটো মই দেখুৱাইছোঁ, কিন্তু এতিয়া টিকাটো মই দেখুৱাব নোৱাৰোঁ, কাৰণ মোৰ টিকাটো ভাল হৈ গৈছে। কিন্তু আগৰ এটা সামান্য আছে মানে, মই আহি থাকিলে সেইটো মোৰ ভাল হৈ যায়, আৰু নাহিলে মানে আকৌ সেইটো ওলাব, সেই খবৰটো উঠি যায়গৈ। গতিকে মই এইটোৱে ঈশ্বৰক প্ৰণ কৰিছোঁ, মই যেতিয়া ঈশ্বৰক লৈছোঁ, সেই ঈশ্বৰে দৰকাৰ আছে কিজানি মোক সদায় মানে আহি থাকিবৰ কাৰণে। মোৰ সাক্ষ্য এইটোৱে, মোৰ সাক্ষ্য ইমানেই।